নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল নিবিৰ&mom'smixer। আকৌ আহিলোঁ এটা ৰেচিপিৰ ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। আজি মই কঁঠালৰ এখন তৰকাৰী বনাম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আহকচোন মই কেনেদৰে বনালোঁ চাওঁ। আৰু এই কঁঠালটো মই এতিয়া দুফাল কৰি ল'লোঁ আৰু তাৰে এটা ফাল এনেদৰে এটা চাইজত কাটি লৈছোঁ। আৰু আপোনালোকে নিজৰ পচন্দ অনুসৰি কাটিব পাৰে। মই এইটো চাইজতে কাটি লৈছোঁ। এইফালে কুকাৰত মই কঁঠালখিনি বহাই দিছোঁ আৰু লগতে নিমখো এড কৰি দিছোঁ আৰু এটা চিটি মৰাম। আৰু এইফালে এটা বিলাহী কাটি লৈছোঁ। বিলাহীটো ডাঙৰকৈ কাটিছোঁ আৰু আলু পিচবিলাক কঁঠালৰ চাইজতেই কাটিছোঁ। আৰু এটা পিঁয়াজ, দুটা শুকান জলকীয়া, এটুকুৰা আদা আৰু নহৰু কেইফুটামান লৈছোঁ। আৰু এতিয়া মই পিঁয়াজটো কাটি ল'ব লাগিব। এইফালে এটা কেৰাহী গৰম কৰি থৈছিলোঁ আৰু তাতে মই মিঠাতেল এড কৰিছোঁ আৰু মিঠাতেলখিনি গৰম হোৱালৈ বাদ যাম। মিঠাতেল গৰম হোৱাত তাত হালধি এড কৰিছোঁ আৰু তাতে মই আলু কেইপিচ এতিয়া ফ্ৰাই কৰি ল'ব পাৰিম। আৰু আলু আগতীয়াকৈ যদি ফ্ৰাই কৰি লোৱা হয় তেতিয়া কঁঠালৰ তৰকাৰীখন খাবলৈ বেছি সোৱাদযুক্ত হয়। সেইকাৰণে মই কৰি লৈছোঁ আৰু এয়া মোৰ আলু ফ্ৰাই কৰা হৈ গৈছে। আৰু এতিয়া মই আলুখিনিও কেৰাহীৰ পৰা কাঢ়ি থ'ম। আলুখিনি ফ্ৰাই কৰোঁতে মই নিমখ দিছিলোঁ, আপোনালোকক দেখাবলৈ নহ'লে। আৰু এয়া দেখিছে, এই কঁঠালখিনি এটা চিটি মৰাৰ পিছত এনেকুৱা হৈছে আৰু ভালদৰে সিজি গৈছে। আৰু এটা চিটি মাৰিলেই ভাল, বেছিকৈ মাৰিলে বেছিকৈ সিজি যায়, তেতিয়া খাবলৈ ইমান ভাল নালাগে। আৰু সেই ৰৈ যোৱা তেলখিনিতে মই গোটা জিৰা দিছোঁ। গোটা জিৰা ৰঙচুৱা হোৱাত মই তাতে পিঁয়াজ আৰু ৰচুন কেইফুটাও দি দিছোঁ। আৰু এতিয়া এইখিনি মই অকণমান সময়ৰ কাৰণে ভাজিম। বেছি সময় নাভাজোঁ, অকণমান কেঁচা গন্ধটো যাবলৈ দিম। আৰু এইখিনি মই এনেদৰে লৰাই থাকিম। আৰু তাতে মই কাটি লোৱা বিলাহীটো দি দিছোঁ। বিলাহীটো এনেদৰে অকণমান সময় ভাজিম। বেছি সময়ৰ কাৰণে নহয়, বিলাহীটো অকণমান লেৰেলি যোৱালৈকে। ইয়াত দেখিছেনে, মোৰ বিলাহী লেৰেলি গৈছে আৰু মই এতিয়া কেৰাহীৰ পৰা কাঢ়ি থ'ব পাৰিম আৰু ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাত মই এটা মিক্সি বাতি লৈছোঁ, তাতে দি দিলোঁ আৰু এতিয়া তাতে শুকান জলকীয়া দুটা আৰু আদা কেইটুকুৰাও দি দিছোঁ। এটা পেষ্ট বনালোঁ। ইয়াত দেখিছেনে, ইমান ধুনীয়া কালাৰ হৈছে। এনেদৰে ভাজি ল'লে বহুত ধুনীয়া কালাৰ এটা আহে। একেখন কেৰাহীতে মই আৰু অকণমান তেল এড কৰিলোঁ। তাতে মই এখিলা তেজপাত দিছোঁ, তেজপাতখিলা দুটুকুৰা কৰি দিছোঁ। আৰু বনাই লোৱা বিলাহীৰ পেষ্টটো ইয়াতে দি দিছোঁ। আৰু এতিয়া মই এইখিনি ভালদৰে লৰাম আৰু সিজিবলৈ দিব লাগিব, যিহেতু ইয়াতে গোটেই মছলাখিনি মই ব্যৱহাৰ কৰিম। এতিয়া মই অকণমান সময় উতলিবলৈ দিছোঁ। এয়া উতল অহাত মই আৰু অকণমান পানী এড কৰি দিছোঁ। মিক্সি জাৰটোত বিলাহী লাগি আছিলে, তাতে গুলি পেলাই দি দিছোঁ। আৰু আকৌ এয়া লৰাই দিছোঁ। এতিয়া অকণমান সময় উতলিবলৈ দিম। আৰু এতিয়া দেখিছে ভালদৰে উতল আহিছে। এতিয়া মই ইয়াতে মছলা দিছোঁ। এই মছলাখিনিত আছে গোটা জিৰা, গোটা ধনিয়া আৰু সৰিয়হ আছে, মই পেষ্ট বনাই লৈছিলোঁ। লগতে অকণমান মাংসৰ চেণ্টটো আহিবৰ কাৰণে মই মিট মছলা ব্যৱহাৰ কৰিছোঁ। হালধি অকণমানো দি দিছোঁ। লগতে আপোনালোকে এতিয়াই নিমখ এড কৰি দিব পাৰে। মই দিয়া নাই, মই যিহেতু ফ্ৰাই কৰোঁতে আলুখিনি নিমখ দিছিলোঁ আৰু কঁঠালতো দিয়া আছে। আৰু ইয়াত দেখিছে ভালদৰে উতলি আহিছে। আৰু এইখিনি সময়তে মই এতিয়া কঁঠালখিনি এড কৰি দিম। কঁঠালখিনি যিহেতু মই বইল কৰি সিজাই লৈছোঁ, সেইকাৰণে বেছি সময় নিসিজালেও হ'ব। তথাপিও এতিয়া এই মছলাখিনি ভালদৰে কঁঠালৰ ভিতৰত সোমাব লাগিব। সেইকাৰণে এতিয়া আকৌ মই ভালদৰে লৰাই দিছোঁ। আৰু এইখিনি মই 3 মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিব লাগিব, তেতিয়া খাবলৈ ভাল হ'ব। আৰু এয়া মই লৰাই দিছোঁ আৰু ইয়াত পানীও এড কৰিব লাগিব। এতিয়া এয়া দেখিছে ধুনীয়াকৈ উতল আহিছে। এতিয়া এইখিনি সময়তে মই ফ্ৰাই কৰি থোৱা আলুখিনিও দি দিছোঁ। আলু দিলে বেছি আৰু সোৱাদ লগা হ'ব, সেইকাৰণে মই আলু দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে আলু নিদিবও পাৰে, আলু নিদিলেও খাবলৈ ভালেই হয়। আৰু মই এয়া এনেদৰে লৰাই দিলোঁ, দেখিছেনে। আৰু এইখিনি মই এতিয়া সিজিবলৈ দিম। আৰু ইয়াত মই অকণমান পানী এড কৰিম, আপোনালোকক কৈছিলোঁৱেই। ইয়াত দেখিছে মই অলপ পানী এড কৰি দিছোঁ, কাৰণ 3 মিনিটমান সময় উতলিবলৈ হ'লে শুকাই যাবগৈ। আৰু অকণমান গ্ৰেভি কৰি থ'ম বুলি ভাবিছোঁ, মাংসৰ গ্ৰেভিৰ দৰে। আৰু এয়া মই এতিয়া সিজিবলৈ দিম। এয়া দেখিছে মোৰ কঁঠালৰ আঞ্জাখন ধুনীয়াকৈ উতলিছে। আৰু ইয়াৰ মই লৰাই দেখাইছোঁ আপোনালোকক। এয়া মোৰ কঁঠালৰ আঞ্জাখন হৈয়ে গ'ল। আৰু এই আঞ্জাখন খালে মাংসৰ খোৱাৰ দৰেই লাগে, আপোনালোকে নিশ্চয় খায়। আৰু মই কেনেদৰে বনাইছোঁ আজি পদ্ধতিটো আপোনালোকক দেখুৱালোঁ। আৰু মই এনেদৰে এটা বাতিত পৰিৱেশন কৰিলোঁ। এয়া দেখিবলৈ ধুনীয়া লাগিছে নহয় জানো। আৰু খায়ো বহুত ভাল লাগিছিলে, সকলোৱে ভাল পালে খায়। আপোনালোকে যদি মোৰ ভিডিঅ'টি আজি চাই ভাল লাগিছে,
কমেণ্ট কৰি জনাব আৰু লাইকো কৰি দিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। আৰু নতুনকৈ চাই থকাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু পেজৰ পৰা যিসকলে মোৰ ভিডিঅ'টি চাই আছে তেওঁলোককো এটা অনুৰোধ কৰোঁ, মোৰ পেজটো ফ'ল' কৰি ল'ব আৰু মোৰ ভিডিঅ'বিলাক পাই থাকিব। তেতিয়াহ'লে আজি ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ। আকৌ আহিম এটা নতুন ভিডিঅ'লৈ। আজিলৈ তেতিয়াহ'লে বাই বাই।